47 চনত দেখে স্বাধীনতা লাভ কৰিছিলে আৰু বেছি সময় প্ৰায় 70টা বছৰ বেছি সময় এই কংগ্ৰেছে শাসন কৰিছিল আপুনি দিগবৈ প্ৰেক্ষাপটকে যদি চাই ইয়াত বসবাস কৰা সাহজনজাতি ৰাইজৰ জীৱন ধাৰণৰ মানদণ্ড কেনেকুৱা আছিল ইয়াত বসবাস কৰা গ্ৰাম্য অঞ্চলৰ জনসাধাৰণৰ মানদণ্ড কেনেকুৱা আছিল ইয়াতে বসবাস কৰা প্ৰায় 70% মানুহৰ ঘৰত ইলেক্ট্ৰিচিটি নাছিল সায়েন্স এণ্ড টেকনলজি আজি এই পৰ্যায়ত গৈ ওলালেগৈ একবিংশ শতিকাত আমি চন্দ্ৰযানলৈ মানুহ পঠিয়াইছোঁ ডিগবৈ সমষ্টিত আপোনাৰ 70% মানুহৰ ঘৰত ইলেক্ট্ৰিচিটি নাছিল সদায় কংগ্ৰেছক নিজৰ বুলি জ্ঞান কৰি অহা চাহ জনগোষ্ঠীৰ ৰাইজ তেওঁলোকক সদায় কংগ্ৰেছে ভোটাৰ বুলি ভাবিলে হুৱে ৰাইজ তেওঁলোকে যোৱা 14 চনলৈকে গোটেই জীৱনৰ আৰ্জিত ধন দালালৰ হাতত পাৰ্চেণ্টেজত তুলি দিব লগা হৈছিল এটা একাউণ্ট নথকাৰ কাৰণে পি এফ গ্ৰেচুইটিৰ পইচা 50%ত ইয়াত ক'ত ন্যায় আছিল ইয়াত ক'ত স্বাভিমানেৰে জীয়াই থকাৰ বাতাবৰণ আছিল ইয়াৰ হৃদয়ৰ কথা কংগ্ৰেছে কেতিয়াও শুনিছিল গতিকে তেওঁলোকৰ যিটো ন্যায় যাত্ৰা এই ন্যায় যাত্ৰা সৰু সৰু দুটা চাৰিটা উদাহৰণে আমি বুজাই দিব পাৰোঁ যে জনসাধাৰণক তেওঁলোকে 70 বছৰে ন্যায় কৰিলে নে অন্যায় কৰিলে তেওঁলোকে ভাৰত জুৰিব বিচাৰিছে কিন্তু আজি সমগ্ৰ ভাৰতবৰ্ষক নেশ্যনেল হাইৱেৰ জৰিয়তে 4 লেনিঙৰ জৰিয়তে 6 লেনিঙৰ জৰিয়তে 8 লেনিং 12 লেনিঙৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষ আজি মুৰি ডাঙৰে 9.5 বছৰ জুৰিয়ে পেলালে প্ৰত্যেকৰে ঘৰত ইলেক্ট্ৰিচিটিৰ জৰিয়তে দীনদয়াল উপাধ্যায় গ্ৰামজ্যোতি যোজনাৰ জৰিয়তে পোহৰ বিয়পাই জীৱনৰ ৰামধেনু আঁকিবৰ কাৰণে ইতিমধ্যে সকলোকে আমি জুৰিয়ে পেলালোঁ প্ৰত্যেক ল'ৰা ছোৱালীৰ হাতত কিতাপ কাপোৰেৰে তেওঁলোকে জীৱনৰ গতিৰে আগুৱাই যাবৰ কাৰণে বিদ্যালয়ত বিনামূলীয়া নামভৰ্তিৰে তেওঁলোকে ইতিমধ্যে জোৰা গৈছে জীৱনৰ সুখ অনুভৱ কৰিবৰ কাৰণে প্ৰত্যেক মহিলাৰ গৰ্ভস্থ সন্তানৰ লালন পালনৰ পৰা আৰম্ভ কৰি আত্মনিৰ্ভৰ হ'ব পৰাকৈ মুখ্যমন্ত্ৰীৰ বিকাশৰ জৰিয়তে মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ জৰিয়তে তেওঁলোক জুৰি পেলোৱা গৈছে তেওঁলোকক ৰাতিপুৱা 4টা বজাত বাৰীৰ পিছফালে গৈ যি তেওঁলোকে যেনেধৰণৰ পাতকৰ্ম কৰিব লগা হৈছিল আজি তেওঁলোকক সেই সন্মান প্ৰদান কৰা গৈছে স্বাভিমানেৰে তেওঁলোকে আজি নিজৰ জীৱনটো দিনটো ৰাতিপুৱা সময়খিনি সুন্দৰকৈ আৰম্ভ কৰিব পৰা ধৰণে আমি ইতিমধ্যে জুৰি পেলাইছোঁ প্ৰত্যেকে নিৰ্মল খোৱা পানীৰে যাতে সকলোৰে স্বাস্থ্য ভালে থাকে তাৰ কাৰণে ইতিমধ্যে জল জীৱন মিছনৰ জৰিয়তে ইতিমধ্যে জুৰি পেলোৱা গৈছে প্ৰত্যেকৰে ঘৰত যাতে ধোঁৱামুক্ত পৰিৱেশ সৃষ্টি হয় তাৰ কাৰণে প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ জৰিয়তে প্ৰত্যেকটো পৰিয়ালক ইতিমধ্যে জুৰি পেলোৱা হৈছে আকৌ নতুনকৈ কি ভাৰত জুৰিব আহিছে তেওঁলোকে যোৱা 17 বছৰ কেনেকৈ জুৰিলে কেনেকৈ অন্যায় কৰিলে চাহ জনজাতি ৰাইজক আপোনালোকে খবৰ কৰক আপোনালোকে 14 চনৰ আগৰ এজন ৰিটায়াৰমেণ্ট আপোনাৰ চাহ শ্ৰমিকক মাতক আৰু আফটাৰ 14 এজন চাহ শ্ৰমিকক মাতক তেখেতৰ অনুভৱ লওক আৰু এখেতৰ অনুভৱ লওক 14 চনত আগত কোন আছিলে ইয়াতে বিধায়ক 14 চনৰ 16 চনৰ পিছত ইয়াত কোন বিধায়ক আছিলে সুৱেন ফুকনে তেখেতলোকক কেনেকৈ সন্মান দিলে আগৰ কোনোবা 7 বছৰ 8 বাৰ থকা এম এল এ মন্ত্ৰী বিধায়কে কেনেধৰণে সন্মান দিলে তাৰ তুলনামূলক বিচাৰ মই ভাবোঁ আপোনালোকে বেলেগ যাবই নালাগে গতিকে ভাৰত ইয়াতে পাব বিকশিত ভাৰত বিকশিত অসম সৰু সৰু ৰূপৰেখা আপোনালোকে ইয়াতে অলপ বিচাৰিলে পাই যাব 5000 মানুহ আপোনালোকে ইয়াতে দেখিলে দেখোন কিমান মানুহ আছিলে 4,500 মানুহ আছিলে মই মাঘিৰা গৈছিলোঁ তাত 7,000 মানুহ আছিলে 11,000টো মই অকলে জুৰিলোঁ দেখোন তেওঁলোকৰ তাতে 11,000 মানুহ আছে নেকি আৰু আজি আমাৰ 14জন মন্ত্ৰী ঘূৰি আছে 14জন মন্ত্ৰী দুটা ঠাইত 28টা জেগাত 5 জেগাকে ধৰক না কিমান জুৰিলোঁ এইটো সন্মানৰ জোৰণ তেখেতসকল হৈ গ'ল অন্যায়ৰ চাহ জনজাতি ৰাইজক যোৱা দিনবিলাকত যেনেধৰণে অসন্মান কৰিছিলে পি এফ আৰু গ্ৰেচুইটি চেকখনো তেওঁলোকে যে দালালীৰ হাতত 50% বিক্ৰী কৰিব লগা হৈছিলে সেই কথা বতৰাবিলাক ৰাইজৰ মনত পৰিব নহয়